এতিয়া চাৰিটাকৈ অগ্নিনিৰ্বাপক বাহিনীৰ যি বিভাগ আছে, বিভাগ ব্যক্তিকৰণ কৰাৰ ক্ষেত্ৰত শেষ মোহৰ মৰাৰ পাছতে শেহতীয়াকৈ পুনৰ অইল ইণ্ডিয়া লিমিটেডৰ যি দুলিয়াজান স্থিত হস্পিটেল আছে, হস্পিটেলৰ যি মূল চালিকা শক্তি ফাৰ্মাচী, ফাৰ্মাচীখন ব্যক্তিগতকৰণ দিশে আগবাঢ়িছে। মোৰ সহযোগে ইয়াৰ ছবি দেখাব। এয়া আছে দুলিয়াজান স্থিত যি অইল ইণ্ডিয়া মেডিকেলৰ দৃশ্য। বৰ্তমান মই অইল ইণ্ডিয়া মেডিকেলৰ সমীপত মই বৰ্তমান উপস্থিত আছোঁ। আৰু এটা কথা ক'ব লাগিব, অৰুণাচলৰ মানৱহম মৰাণ দুলিয়াজান আৰু মাকুমৰ যি অগ্নিনিৰ্বাপক বাহিনী, এই অগ্নিনিৰ্বাপক বাহিনী ব্যক্তিগত কৰণৰ ক্ষেত্ৰত শেষ মোহৰ মাৰিছে অইল ইণ্ডিয়া লিমিটেডে। শেহতীয়াকৈ অইল ইণ্ডিয়া লিমিটেডৰ যি দুলিয়াজানৰ মেডিকেলৰ চালিকা শক্তি ফাৰ্মাচীখন ব্যক্তিগতকৰণৰ দিশে আগবাঢ়িছে। আৰু এই ক্ষেত্ৰত সদৌ টাই আহোম ছাত্ৰ সন্থাই তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। মোৰ লগত টাই আহোম ছাত্ৰ সন্থা ডিব্ৰুগড় জিলাৰ সমিতিৰ বিষয়ববী আছে, কি জনাব? এদেও দিদেও লোটানে আছে অইল ইণ্ডিয়া লিমিটেডৰ, কি জনাব এই ক্ষেত্ৰত? চাওক, আমি অইল ইণ্ডিয়া লিমিটেডৰ যিগৰাকী বৰ্তমানৰ অধ্যক্ষ আৰু পৰিচালক সঞ্চালক ডক্টৰ ৰঞ্জিত ৰথ, এই ৰঞ্জিত ৰথ যেতিয়া যোগদান কৰাৰ পৰিৱৰ্তে আমি বিৰোধিতা কৰিছিলোঁ, টাই আহোম ছাত্ৰ সন্থাৰ সজোৰে প্ৰতিবাদ উত্থাপন কৰিছিলোঁ যে এইগৰাকী অধ্যক্ষ অযোগ্য, বিতৰ্কিত বিষয়া। যেতিয়া অইল ইণ্ডিয়া লিমিটেডৰ তেওঁ চেয়াৰমেন হিচাপে বা চেয়াৰমেন এণ্ড মেনেজিং ডিৰেক্টৰ হিচাপে দায়িত্ব ল'ব, তেতিয়াৰ পৰা অইল ইণ্ডিয়া এটা অনিশ্চয়তাৰ দিশে গতি কৰিব। আৰু টাই আহোম ছাত্ৰ সন্থাই কোৱা প্ৰতিটো কথা আখৰে আখৰে ফলি আছে। তেওঁ দায়িত্ব লোৱাৰ পিছতে আপোনালোকে চাওক, অইল ইণ্ডিয়া লিমিটেডৰ পৰিবহণ বিভাগত ব্যাগুম নিযুক্তি কেনেকৈ সংঘটিত হৈছে, অইল ইণ্ডিয়া লিমিটেডৰ অগ্নিনিৰ্বাপক বিভাগৰ অৰুণাচল প্ৰদেশৰ মানাবুম, মৰাণ, মাকুম আৰু দুলিয়াজানৰ আমাৰ ইতিমধ্যে অগ্নিনিৰ্বাপক বিভাগ ইতিমধ্যে ব্যক্তিগত খণ্ডত গতাবৰ কাৰণে শেষ মোহৰ মাৰিছে অইল ইণ্ডিয়াই। শেহতীয়াকৈ অইল ইণ্ডিয়া লিমিটেডৰ একমাত্ৰ চিকিৎসালয়খনৰ চালিকা শক্তি ফাৰ্মাচীখন ইতিমধ্যে ব্যক্তিগত খণ্ডক গতাবৰ কাৰণে 95% কাম সম্পূৰ্ণ কৰিছে। এই কথাখিনি প্ৰমাণ কৰি দিছে যে অসম আৰু অসমীয়া জাতীয় স্বাভিমান, আৱেগ, অনুভূতিক এইগৰাকী বিষয়াই কোনো ধৰণৰ ভ্ৰক্ষেপ নকৰে। এইগৰাকীয়ে সম্পূৰ্ণ বিধ্বংসত তেওঁ দেখুৱাই সমগ্ৰ জনমত, দল সংগঠনৰ দাবীক আওকাণ কৰি চৰম মইমতালিৰে তেওঁ নিজৰ যিবিলাক ব্যক্তিগত লাভালাভৰ কাৰণে ব্যক্তিগত খণ্ডক এটা এটাকৈ বিভাগ গতাই দিব বিচাৰিছে। টাই আহোম ছাত্ৰ সন্থা ডিব্ৰুগড় জিলা সমিতিয়ে কঠোৰভাৱে সকীয়াই দিছোঁ, 7 দিনৰ ভিতৰত অইল ইণ্ডিয়া লিমিটেডে যদি এই গোটেইকেইটা বিষয়ৰ ওপৰত স্থিতি স্পষ্ট নকৰে, আমি টাই আহোম ছাত্ৰ ডিব্ৰুগড় জিলাখনত ধাৰাবাহিকভাৱে গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী ল'বলৈ কিন্তু বাধ্য হ'ম। যিহেতু অইল ইণ্ডিয়া লিমিটেডৰ যিজন আৱাসিক বিষয়া অসমৰ সন্তান, অসমীয়া সন্তান, এই ক্ষেত্ৰত তেখেতে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই নেকি? চাওক, আপোনালোকে সকলোৱে জানে যে অইল ইণ্ডিয়া লিমিটেডৰ আৱাসিক মুখ্য যিগৰাকী বিষয়া প্ৰশান্ত প্ৰকাশৰ ডাঙৰীয়া, এগৰাকী দক্ষ, এগৰাকী যোগ্য ব্যক্তি, সেই ক্ষেত্ৰত এগৰাকী অসমীয়া সন্তান হিচাপে সেই ক্ষেত্ৰত কোনেও আমি আচলতে প্ৰশ্নবোধক বা দ্বিধাবোধ নাই। কিন্তু এটা কথা আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ যে এইগৰাকী দক্ষ, যোগ্য, এগৰাকী প্ৰশান্ত প্ৰকাশৰ ডাঙৰীয়াৰ দৰে ব্যক্তি আৱাসিক মুখ্য বিষয়া হৈ থকা অৱস্থাত কিদৰে অইল ইণ্ডিয়া লিমিটেডৰ পৰিবহণ বিভাগত বিয়াগুম কেলেংকাৰী, নিযুক্তি কেলেংকাৰী সংগঠিত হ'বলৈ পাইছে, কিদৰে অইল ইণ্ডিয়া লিমিটেডৰ আজি অসমৰ 4টাকৈ ষ্টেচন আৰু অৰুণাচলৰ এটা টোটেল 4টাকৈ অগ্নিনিৰ্বাপক বিভাগৰ ষ্টেচন ব্যক্তিগত খণ্ডক গোটাই দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হ'ল, কি কাৰণে অইল ইণ্ডিয়া লিমিটেডৰ চালিকা শক্তি ফাৰ্মাচীখন ব্যক্তিগত পুঁজিপতি গোটাই দিবলগীয়া হৈছে, এই কথাখিনি আচলতে আমি খেদ প্ৰকাশ কৰিছোঁ, দুখ প্ৰকাশ কৰিছোঁ। তেওঁ স্থিতি স্পষ্ট কৰক আৰু তেওঁ ষ্টেণ্ড দিয়ক যে অইল ইণ্ডিয়া লিমিটেডক এটা বিভাগো যাতে ব্যক্তিগতকৰণ প্ৰক্ৰিয়াত আচলতে চামিল নহয়, তাৰ কাৰণে তেখেতক দিল্লীত মাত মাতক, হয় হুজুৰ বন্ধ কৰক, আঁঠুলোৱা প্ৰক্ৰিয়া বন্ধ কৰক, তেতিয়া আমি তেখেতক আচলতে এগৰাকী যোগ্য অসমীয়া সন্তান হিচাপে সদায় তেওঁক কিন্তু মনত ৰাখিম, স্মৰণ কৰিম। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এটা কথা ক'ব লাগিব, দুলিয়াজান, বৃহত্তৰ দুলিয়াজান অঞ্চলৰ একমাত্ৰ চিকিৎসালয় অইল ইণ্ডিয়া লিমিটেডৰ যি মূল চালিকা শক্তি ফাৰ্মাচীখন ব্যক্তিগতকৰণৰ দিশে অগ্ৰগতি লাভ কৰিছে। প্ৰায় 95% কাম ইতিমধ্যে সম্পন্ন হৈছে। সদৌ টাই আহোম ছাত্ৰ সন্থাৰ ডিব্ৰুগড় জিলা সমিতিয়ে ইতিমধ্যে কৈছে 1 সপ্তাহৰ ভিতৰত এই ব্যক্তিগতৰ প্ৰক্ৰিয়া বাতিল কৰক, অন্যথা অইল ইণ্ডিয়া লিমিটেডৰ বিৰুদ্ধে ধাৰাবাহিক কাৰ্যসূচী ৰূপায়ণ কৰিব বুলি আমাক জানিবলৈ দিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।